সকলো আছে মোক কৈছে যে দাদা তলত যিসকলে নাচি আছে অহাবাৰ যেন তেওঁলোকে এটা বিহু দল আৰু ঝুমৰ দল বনায় পাৰিব নাই পিছফালে এতিয়া এওঁ যে গান গাব এওঁতো গান গালে সকলো এক প্ৰকাৰে নিচাত আক্ৰান্ত হৈ যাব নহয় জানো বহুত দুখ কষ্টৰে পাৰ কৰা জীৱন ডেকা ল'ৰাবিলাক ছোৱালীবিলাক আমাৰ ভণ্টিবিলাক তোমালোকৰ ভৱিষ্যতটো বহুত কঠিন ৰাস্তাৰে পাৰ হ'ব লাগিব এওঁ তাতে মৰম চেনেহ দি যাব চাহ বাগিচাৰ মানুহৰ জীৱনো বহুত কষ্টৰ ৰাতি এইটো সাংস্কৃতিক সন্ধ্যা নহয় চাহ জনজাতি ছাত্ৰ সন্থাৰ দৰে সংগঠন এটাই পতা এটা অনুষ্ঠানত য'ত আজি নতুন প্ৰজন্মৰ হাৰ্টথ্ৰব নীল আহিছে তেওঁ মৰমত আহিছে তেওঁ কোনো প্ৰফেশ্যন গায়ক হিচাপে ইয়াত অহা নাই আৰু সকলোতকৈ জনপ্ৰিয় গায়কবিলাকৰ নাম হ'লে তেওঁৰ নামটো আহিব তেওঁ সেইটো আশা কৰিছে যে নতুন প্ৰজন্মই সংস্কৃতিৰ প্ৰতি মৰম ৰাখক চেনেহ ৰাখক আৰু সংস্কৃতিটোক জীয়াই ৰাখিবৰ কাৰণে চেষ্টা কৰক যাতে তেওঁ সদায় দিন আপোনালোকৰ মাজত থাকিব পাৰে মই বৰ বেছি দীঘলীয়াকৈ কথা নকওঁ চাহ বাগিচাৰ মানুহৰ দুখ জীৱন এই দুখ জীৱনৰ মাজত ঝুমুৰ গীত ঝুমুৰ নৃত্য কৰম সন্মিলন পাতিছে আৰু তেওঁ আহিছে মই তেওঁকে এই মঞ্চটো অৰ্পণ কৰিছোঁ আৰু চাহজুলি ছাত্ৰ সন্থাৰ এই প্ৰচেষ্টা সদায় জীয়াই থাকক ইয়াকে কামনা কৰি মোৰ বক্তব্য মই সামৰণি মাৰিছোঁ ধন্যবাদ আমি শ্ৰদ্ধা জনাই তলৰ আসন গ্ৰহণ কৰোঁ কাৰণে সদায় আমি তললৈ যাবৰ কাৰণে দিছোঁ লগে দাদা নীল দল গীতৰ শুনাই আগবঢ়াবৰ কাৰণে অনুৰোধ জনাব नमस्कार जनाइछु सबका जोहार जनाथी बहुत धन्यवाद इमान दूरলৈ আপোনালোকে এনেকৈ মোক মাতি অনাৰ কাৰণে সকলোকে বহুত বেছি পালন কৰি হ'লেও কৰম পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ रास्ता बहुत खराब है 2 ঘণ্টামান লাগিলে মোৰ আহিবলৈ গতিকে আজি ডাঙৰ মানুহবিলাক আছে আপোনালোকে ক'ব কথাবিলাক বহুত ধন্যবাদ আশা কৰিছোঁ অনাগত দিনত আপোনালোকৰ জীৱনত খুব সমৃদ্ধি কৰি আনক ভগৱানে মই বেছি সময় নলওঁ অলপ সময় থাকিম কেইটামান গীত গাওঁ আপোনালোকে সহযোগ কৰিলে খুব ভাল পাম ঘন সিঁড়ি ঝরিছে মাঝে মাঝে হরভালা কাম করি কত যতনে রে সিরিজ তোর কথা জানে কজনে আমাৰ এতিয়া সদায় একেবাৰে তলত থকা আমি জাতিটোৱে আমাৰ জানিব গতিকে ইমান দুখ কষ্ট গোটেইবিলাক স্বীকাৰ কৰি আমি ওলাই আহিছোঁ লাহে লাহে এতিয়া নতুন প্ৰজন্ম বহুতখিনি আগবাঢ়িছে আৰু আপোনালোকে চেষ্টা অব্যাহত ৰাখক আমাৰ জাতিটো আৰু বেছি আগুৱাই যাওক তাকে কামনা কৰিছোঁ